সাকে বিলাকৰ বিষয়ত আমি বেছি কথা পাতিব নখুজো নমেন মনোনয়ন পত্ৰ দাখিলৰ দিন আপোনালোকে আমাৰ ঐক্যতা দেখিছে নে নাই আমি তো সকলো একেলগে আছিল আপোনালোকৰ সাংবাদিক বন্ধুসকলৰ আগেদিয়ে সকলোৱে গৈছো একেলগে সকলোৱে আমাৰ সহী সকলোৱে দিছে গতিকে কোনে বিজেপিয়ে কি কয় কংগ্ৰেছ ইউডিএফ আৰু ৰাইজৰ দল আৰু চিপিএমৰ দলৰ বিধায়কসকলৰ ওপৰত আমাক ভাল নোপোৱা ব্যক্তিসকলে কি কি কথা কয় সেইবিলাকৰ ওপৰত আমি গুৰুত্ব নিদিওঁ একত্ৰিছ তাৰিখে ভোট হ'ব তিয়াল্লিছটা ভোট আমি পাম আৰু তিয়াল্লিছটা ভোটাৰ একেলগে এম এল এ হোষ্টেলৰ মাজৰ ৰাস্তাৰে খোজকাঢ়ি আহি লাইন পাতি এজনে এজনে আমাৰ সকলো দলৰ এজেণ্টক দেখুৱাই দেখুৱাই ভোট দিব গতিকে ইয়াতে বাকী কোনো প্ৰশ্ন নাই আৰু বাকী কোনো সন্দেহ নাই ৰিপুণ বৰা দ্বিতীয়বাৰৰ বাবে ৰাজ্যসভাৰ এম পি হিচাপে নিৰ্বাচিত হৈ দিল্লীলৈ যাব এতিয়া বডি লেংগুৱেজ বা কেনেকুৱা লাগে ফুটবলৰ বডি লেংগুৱেজে লাগে নে ভলীবল খেলাৰ বডি লেংগুৱেজ লাগে নে কাবাডী খেলাৰ বডি লেংগুৱেজ লাগে নে কিবা নৃত্য তৃত্য কৰাৰ বডি লেংগুৱেজ লাগে এই ভোট দিওঁতে বডি লেংগুৱেজৰ কিবা কথা আহে নেকি আপুনি কলম এটা থাকিব ৰিপুণ বৰাৰ য'ত নম্বৰ থাকিব বেলটত যিটো নম্বৰত ৰিপুণ বৰাৰ নাম থাকিব তাৰ বিপৰীতে এক এটা লিখিব লাগে তাত বডি লেংগুৱেজৰ কথা নাহে নহয় নিশ্চিতভাৱে হ'ব বিজেপি এবাৰ কৰিলে আমি দুবাৰ কৰিম কি কথা আছে ট্ৰেইনিং হৈ আছে সকলো আপোনালোকৰ আগতেই চব আমি কৰিম সকলো টাইম আছে সকলোৱে হ'ব ইমান খৰখেদা আমি কৰা নাই আমাৰ সকলো বিধায়কৰ ওপৰত বিশ্বাস আছে আস্থা আছে গতিকে যিখিনি নিয়মিতভাৱে কৰিব লাগে সেইখিনি কাম আমি কৰিম চাওক এইবিলাকৰ বিষয়তো আমি বেছি কথা পাতিব নোখোজো নমেন মনোনয়ন পত্ৰ দাখিলৰ দিন আপোনালোকে আমাৰ ঐক্যতা দেখিছে নে নাই আমি তো সকলো একেলগে আছিলোঁ আপোনালোকৰ সাংবাদিক বন্ধুসকলৰ আগেদিয়ে সকলোৱে গৈছোঁ একেলগে সকলোৱে আমাৰ চহী সকলোৱে দিছে গতিকে কোনে বিজেপিয়ে কি কয় কংগ্ৰেছ ইউডিএফ আৰু ৰাইজৰ দল আৰু চিপিএমৰ দলৰ বিধায়কসকলৰ ওপৰত আমাক ভাল নোপোৱা ব্যক্তিসকলে কি কি কথা কয় সেইবিলাকৰ ওপৰত আমি গুৰুত্ব নিদিওঁ একত্ৰিছ তাৰিখে ভোট হ'ব তিয়াল্লিছটা ভোট আমি পাম আৰু তিয়াল্লিছটা ভোটাৰ একেলগে এম এল এ হোষ্টেলৰ মাজৰ ৰাস্তাৰে খোজকাঢ়ি আহি লাইন পাতি এজনে এজনে আমাৰ সকলো দলৰ এজেণ্টক দেখুৱাই দেখুৱাই ভোট দিব গতিকে ইয়াতে বাকী কোনো প্ৰশ্ন নাই আৰু বাকী কোনো সন্দেহ নাই ৰিপুণ বৰা দ্বিতীয়বাৰৰ বাবে ৰাজ্যসভাৰ এম পি হিচাপে নিৰ্বাচিত হৈ দিল্লীলৈ যাব এতিয়া বডি লেংগুৱেজ বা কেনেকুৱা লাগে ফুটবলৰ বডি লেংগুৱেজে লাগে নে ভলীবল খেলাৰ বডি লেংগুৱেজ লাগে নে কাবাডী খেলাৰ বডি লেংগুৱেজ লাগে নে কিবা নৃত্য তৃত্য কৰাৰ বডি লেংগুৱেজ লাগে এই ভোট দিওঁতে বডি লেংগুৱেজৰ কিবা কথা আহে নেকি আপুনি কলম এটা থাকিব ৰিপুণ বৰাৰ য'ত নম্বৰ থাকিব বেলটত যিটো নম্বৰত ৰিপুণ বৰাৰ নাম থাকিব তাৰ বিপৰীতে এক এটা লিখিব লাগে তাত বডি লেংগুৱেজৰ কথা নাহে নহয় নিশ্চিতভাৱে হ'ব বিজেপি এবাৰ কৰিলে আমি দুবাৰ কৰিম কি কথা আছে ট্ৰেইনিং হৈ আছে সকলো আপোনালোকৰ আগতেই চব আমি কৰিম সকলো টাইম আছে সকলোৱে হ'ব ইমান খৰখেদা আমি কৰা নাই আমাৰ সকলো বিধায়কৰ ওপৰত বিশ্বাস আছে আস্থা আছে গতিকে যিখিনি নিয়মিতভাৱে কৰিব লাগে সেইখিনি কাম আমি কৰিম।